guys. Good morning. আৰু মই উঠিলোঁ আৰু আজি আমাৰ ইউনিভাৰ্চিটিত বহুত ডাঙৰ এটা ইভেণ্ট আছে তো ভাবিলোঁ মই এনেও বিশেষ ইভেণ্টবিলাকতে যিহেতু ব্লগ বনাওঁ তো ভাবিলোঁ আজি এটা ব্লগ বনাই দিওঁ আৰু থাম্বনেইল চাই পেলাই চাগে গম পাইছে আজি কি ইভেণ্ট আছে বাট ষ্টিল কেনেকৈ কি হয় আৰু আমি ক্ৰিউ মেম্বাৰত আছোঁ তো আপোনালোকক অকণমান ওচৰৰ পৰা দেখাবলৈ চেষ্টা কৰিম ইভেণ্টটো চাই থাকিব মোৰ লগত ব্লগটো স্কিপ নকৰাকৈ আৰু নতুন এটা ব্লগ লৈ পেলাই আপোনালোকৰ আগত চ' মই সদায় এনেও বিশেষ দিনবিলাকতে ব্লগ বনাওঁ তো আজি আমাৰ কলেজত ইনফেক্ট ইউনিভাৰ্চিটিত এটা প্ৰগ্ৰাম আছে তো প্ৰগ্ৰামটো হৈছে আপোনাৰ ডি ৱাই কেলেণ্ডাৰ ইভেণ্ট তো তাত আজি আমাৰ আস্থা গিল আহিব আৰু ইফালে আমাৰ চববিলাক ৰখি আছে আমি ভলেণ্টিয়াৰ্ছ ক্ৰু মেম্বাৰ্ছ হাই গাইজ ইয়েছ আমি আস্থা গিলক চাব আহিছোঁ অডিটৰিয়াম আৰু আমি যাম অলপ পিছত এতিয়া একো কাম নাই আমাৰ তো কাম হ'লে আমি যাম হয় নে নহয় ব'লা তোমাক ফটো মাৰি দিম আপোনালোকক মই ফুল ভিউটো দেখাইছোঁ এতিয়াও ষ্টাৰ্ট হোৱা নাই ষ্টাৰ্ট ফাইভ থাৰ্টিৰ পৰা হ'ব আৰু আস্থা গিল বাইদেউ আহিব 7:30 তেতিয়ালৈকে আপোনালোকে চাই থাকিব মোৰ ব্লগটো মিছ নকৰাকৈ ইফালে এইগৰাকী অকলে অকলে ফটো মাৰি আছে চ' এয়া ৰেডি হৈ আছে মডেলছবিলাক ডি ৱাই কেলেণ্ডাৰ ইভেণ্টৰ কাৰণে আৰু আমি চব ৰেডি হৈছোঁ ভলেণ্টিয়াৰিঙৰ কাৰণে
বিষ আৰু মুখৰ অৱস্থা বেয়া আৰু আমাৰ কিছু খানা খাই আছে আমাৰ বৰ্নিল আৰু এ আমাৰ নীলোৎপল দা কি কি আনিছা ফিলেটো দেখাই দিয়া এবাৰ গাহৰি বিয়াই নে কোপা খাবি বিয়াই নে কোপা খাবি Thank you, DY365. Iman dhuniya khana diya karone. Monty ba? Mama mukha nikhai diya. Hi. Mukhailo. Abar ke side hago.